নমস্কাৰ বন্ধু-বান্ধৱীসকল আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্স নামৰ মোৰ এই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। অকালতে চুলি পকাৰ সমস্যা আৰু ইয়াৰ ঘৰুৱা প্ৰতিকাৰ কেইটামানৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি এই ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে এনে ধৰণৰ ঘৰুৱা প্ৰতিকাৰ তথা বনৌষধিৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। বন্ধু-বান্ধৱীসকল, অকালতে চুলি পকা সমস্যাৰ বহুতো কাৰণ আছে। এই কাৰণসমূহৰ ভিতৰত হৈছে বায়ু যদি বিকাৰ হয় তেনে এই চুলি পকা সমস্যাই দেখা দিয়ে। ইয়াৰ উপৰিও চুলিৰ কাৰণে প্ৰয়োজনীয় খাদ্যপ্ৰাণ আৰু খনিজ দ্ৰব্যৰ দেহত যদি অভাৱ ঘটে গতিকে তেনে ক্ষেত্ৰতো এই সমস্যাই দেখা দিব পাৰে। ইয়াৰ উপৰিও বজাৰৰ যিকোনো প্ৰসাধন সামগ্ৰী ব্যৱহাৰ কৰিলেও এই সমস্যাই দেখা দিয়ে। যদি চুলিৰ ভালদৰে যত্ন লোৱা নহয় গতিকে তেনে ক্ষেত্ৰতো এই চুলি পকা সমস্যাই দেখা দিয়ে। খাদ্য ভেজাল হ'লেও চুলি পকা সমস্যাই দেখা দিব পাৰে। চুলি পকা সমস্যাৰ লক্ষণসমূহ হ'ল প্ৰথমে চুলি ৰঙচুৱা হয় আৰু দুই এডালকৈ পকিবলৈ আৰম্ভ কৰে। লাহে লাহে কেঁচাতকৈ পকাৰ পৰিমাণ বেছি হৈ পৰে। এই চুলি পকা সমস্যাৰ বহুতো ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ আছে, যিসমূহ গ্ৰহণ কৰিলে এই চুলি পকা সমস্যা ভাল হ'ব আৰু এই সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। চুলি পকা সমস্যাৰ প্ৰথম ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱটো হৈছে জেতুকাৰ পাত 15 গ্ৰামমান। ইয়াৰ সৈতে আমলখিৰ 7-10টামান ভালদৰে পটা বা খুন্দনাত পিহি জাৰ্চি গাইৰ গাখীৰত মিশ্ৰণ কৰি যদি 1 ঘণ্টামান চুলিত ঘঁহা হয় তেনে ক্ষেত্ৰত এই চুলি পকা সমস্যা ভাল হয় আৰু এই প্ৰলেপসমূহ ঘঁহাৰ পিছত কুহুমীয়া পানীৰে ধুই পেলাব লাগে আৰু যদি এনেকৈ কমে 7 দিনমান ব্যৱহাৰ কৰা হয় তেন্তে এই চুলি পকা সমস্যাৰ পৰা পৰিত্ৰাণ পাব পাৰি আৰু চুলি পকা বন্ধ হ'ব, লগতে চুলি কোলা হৈ পৰিব। বন্ধু-বান্ধৱীসকল, ইয়াৰে 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱটো হৈছে ৰঙা জবা ফুল আৰু আমলখি একেলগে কৰি পটা বা খুন্দনাত ভালদৰে পিহি ৰাতিপুৱা গা ধোৱাৰ আগতে নিয়মীয়াকৈ লেপন দিলে আধা ঘণ্টামানৰ পিছত ভালদৰে গৰম পানীৰে ধুই দিয়া হয়। চুলি পকা সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা সম্পূৰ্ণকৈ পৰিত্ৰাণ পাবলৈ সক্ষম হ'ব। আৰু এই ঘৰুৱা প্ৰতিকাৰ কমে 7 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু-বান্ধৱীসকল, ইয়াৰে 3 নম্বৰ ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱটো হৈছে কৰবী গছৰ শিপাৰ ছাল খুন্দি গাখীৰত জুবুৰিয়াই মূৰত প্ৰলেপ দিলে এই চুলি পকা সমস্যা ভাল হয় আৰু চুলি অকালতে পকিব নোৱাৰে। এই ঘৰুৱা প্ৰতিকাৰ কমে 4 পৰা 5 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু-বান্ধৱীসকল, ইয়াৰে 4 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে মহানিমৰ গুটি 10টা গুৰি কৰিব লাগে আৰু ইয়াৰ সৈতে মহাভিংগৰাজৰ ৰস 50 মিলিলিটাৰমান এটা পাত্ৰত লৈ ৰ'দত 7 দিন শুকুৱাই তাত গুৰি কৰা নিমৰ গুটি ভালদৰে মিহলাই মূৰত 20 মিনিটমান সময় সানিলে এই চুলি পকা সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা সম্পূৰ্ণকৈ পৰিত্ৰাণ পাব পাৰি। কিন্তু এই ঘৰুৱা প্ৰতিকাৰ কমে 7 দিনমান ব্যৱহাৰ কৰিব লাগে। বন্ধু-বান্ধৱীসকল, এয়া আছিল আজিৰ চুলি পকা সমস্যাৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱ, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায় আৰু চুলি পকা বন্ধ হয়। বন্ধু-বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ঘৰুৱা প্ৰতিকাৰ তথা বনদৰৱৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।